নমস্কাৰ, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে নিশ্চয় ভাল আৰু আজি ৰাতিপুৱা আপোনালোকক লগ পাইছোঁ। আৰু আপোনালোকে থাম্বনেলটো দেখি ইতিমধ্যে নিশ্চয় গম পাইছে মই আজি আপোনালোকৰ ওচৰলৈ ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। ৰেচিপি অকল এটা নহয়, কেইবাবিধো আনিবলৈ চেষ্টা কৰিছোঁ। মুঠতে মই আজি এখন অসমীয়া আমিষ থালি, মানে নন ভেজৰ এখন থালি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। চাওঁ যিমান পাৰোঁ বনাবলৈ চেষ্টা কৰিম। আৰু যিহেতু আৰু নাই ঘৰত, কাৰণ ঠাণ্ডা দিন বেছিকৈ থাকি গ'লেও খাই ভাল নালাগে। আৰু আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পাব। কিন্তু এইখিনি মই আপোনালোকৰ এটা কথা জনাব বিচাৰিম। প্ৰত্যেকটো ৰেচিপিতে মই এটা এটা হ'লেও টিপছ দিবলৈ চেষ্টা কৰিছোঁ, সেইবাবে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব, কোনো স্কিপ নকৰাকৈ, নহ'লে হয়তো টিপবোৰ মিক্স কৰিব পাৰে। আৰু এটা কথা, মই নতুন ৰেচিপিও দুটামান দিছোঁ, যোনে যোনে মোৰ পৰা বিচাৰিছিলে আৰু খাই ভাল পাইছে তেওঁলোকে আজি প্লিজ ইয়াৰ পৰাই নট কৰি ল'ব। হয়তো ৰেচিপি ভিডিঅ' সদায় দিয়া নহ'বও পাৰে, কাৰণ মই সেই কৈছোঁ কাৰণ অসুবিধাৰ বাবে মানে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। ব'লক আজি ইয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিম। বহুত আইটেম বনাবলৈ আছে, বহুত সময় লাগিব, সেইটোৱে পালাগিলে হ'বগৈ। অলপ লৰালৈকে পাকঘৰলৈ যাওঁ। মই আজি দেওবৰীয়া থালিখনত বহুত কিবা কিবি বনাব লৈছোঁ, সেইবাবে আপোনালোকক বেছি দীঘলীয়াকৈ সকলো দেখুৱাই নাথাকোঁ। মই বইল গাহৰি বনাম, গাহৰি জুলীয়া টাইপৰ নবনাওঁ, অলপ বেলেগ ধৰণে বনাম। তাৰবাবে মই প্ৰথমতে এই আছোঁ গাহৰিখিনি এনেদৰে এটা চচপেনত এনেদৰে অলপ পানী দি, আপোনাৰ পানীখিনি এনেকুৱা আন্দাজত ল'ব যাতে পানীখিনি শুকায়ো যায় আৰু লগতে গাহৰিখিনি সিজিও যায়। এতিয়া অলপ বইল কৰিবলৈ থৈ দিছোঁ যিহেতু বইল হওঁতে অলপ টাইম লাগিব। আৰু এই বইল গাহৰি বনাবলৈ মই যি যি আৰু বাকী সামগ্ৰী ব্যৱহাৰ কৰিম সেইখিনি আপোনালোকক দেখুৱাম। ব'লকচোন চাওঁ। আৰু তাৰ বাবে মই কেঁচা জলকীয়া ল'ম। কেঁচা জলকীয়া এনেকৈ ফালি লৈছোঁ, আপোনালোকে নিজৰ জোখৰ অনুসৰি ব্যৱহাৰ কৰিব। মই ইয়াত অলপ বেছিকৈ ফালি লৈছোঁ আৰু কাৰণ মই বেলেগতে ব্যৱহাৰ কৰিম, আৰু একেবাৰতে কৰি মেলি লৈছোঁ আৰু। আৰু লগতে মই নহৰু দুটামান লৈছোঁ, অলপ দীঘলীয়াকৈ ফালি ফালি লৈছোঁ। আপোনালোকে আপোনাৰ সোৱাদ অনুসৰি ল'ব। আৰু লগতে মই বাঁহগাজ ব্যৱহাৰ কৰিম, আপোনালোকে যেনেকুৱা বাঁহগাজ ভাল পায় তেনেকৈ ব্যৱহাৰ কৰিব। আৰু লগতে অলপ নিমখ ব্যৱহাৰ কৰিম। বাকী এনেদৰে বইল গাহৰিখিনি বনাম। এতিয়া বাকীখিনি বনাওঁ মানে এনেদৰে গাহৰিখিনি বইল হ'বলৈ থৈ দিছোঁ। বলক লগতে মই আন এটা গেছত কি বনাই আছোঁ সেইটো আপোনালোকক দেখুৱাম। আৰু বাকী মাজে মাজে যি যি ব্যৱহাৰ কৰিম সেইখিনি আপোনালোকক তেনেকৈ দেখুৱাই গৈ থাকিম। আৰু এইফালে মই এখন সৰু কেৰাহী এনেদৰে সদায় কৰি সদায় গৰম কৰি ৰেডি কৰি থৈছোঁ। ইয়াত এতিয়া মই বনাম গুটি আলু, আমাৰ সৰু আলু যিটো। আৰু তাৰ বাবে মই কি সামগ্ৰী লাগে আপোনালোকক সকলোখিনি দেখুৱাম। কিন্তু মই ভাবিছোঁ কেৰাহীখন যিহেতু গৰম হৈ আছে তাত এতিয়া বৰ্তমান মিঠাতেল অলপ দি লওঁ আৰু বাকীখিনি সামগ্ৰীখিনি দেখিলৈকে তেলখিনি ভালদৰে গৰম হৈ যাব। কাৰণ আমি আজি এখন দেওবাৰে থালি বনাব লৈছোঁ যে আপোনালোকে গম পাইছে বহুত কিবা কিবি মই এতিয়া বনাম। সময়টো মিলাই মিলাই কামটো কৰিব লাগিব, তেতিয়া সোনকালে সোনকালে হ'ব, আপোনালোকক আৰু ভিডিঅ'টো সোনকালে সোনকালে দেখুৱাব পাৰিম। বলক প্ৰথমতে মই মিঠাতেলখিনি আঠালি লওঁ। সৰু আলু ভাজিবলৈ আমাক অলপ তেল বেছিকৈ লাগে, কাৰণ আমি অলপ মচমচীয়াকৈ ভাজি খাই ভাল পাওঁ নহয়নে, সেইবাবে ভাবিছোঁ সকলো তেল লৈছোঁ। আৰু বাকীখিনি তেল মই আকৌ বেলেগ কিবা বনাবলৈ ব্যৱহাৰ কৰিম, সেইবাবে থাকি গ'লেও বা ল'লেও মোৰ কোনো অসুবিধা নাই। ব'লক এতিয়া মই সৰু আলু ভাজিবলৈ মই কি কি সামগ্ৰী লৈ ব্যৱহাৰ কৰিম সেইখিনি আপোনালোকক লৰালৈকৈ দেখাই দিওঁ। আৰু গুটি আলু বনাবৰ বাবে মই প্ৰথমতে অলপ পিঁয়াজ ব্যৱহাৰ কৰিম। আৰু পিঁয়াজ মই দীঘলীয়াকৈ এনেদৰে কাটি লৈছোঁ, যেনেকৈ আমি শাক পাচলি দিবলৈ নৰ্মেলি যেনেদৰে কাটো তেনেদৰে লৈছোঁ। আৰু আপোনালোকে ইচ্ছা নহৰু দিব পাৰিব, এইটো অপচনেল, মই কেইটামান পাৰিলে দিম বুলি ভাবিছোঁ। আৰু নিদিলেও একো নাই। আৰু জলকীয়া আপোনালোকক কৈছিলোঁ মই বেলেগতো দিবৰ বাবে একেবাৰে কাটি লৈছোঁ, জলকীয়া মই অলপ ব্যৱহাৰ কৰিম। আপোনালোকে ইচ্ছা কৰিলে ব্যৱহাৰ কৰিব, নকৰিলেও নাই, যিবোৰ ব্যৱহাৰ কৰিব আপোনালোকৰ সকলোবোৰ নিজৰ সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব। আৰু লগতে মই অলপ হালধি ব্যৱহাৰ কৰিম, আৰু হালধি আপোনালোকে ইচ্ছা নকৰিলে ব্যৱহাৰ নকৰিব পাৰিব, কাৰণ আমি বহুত কমেই হালধি খাওঁ, তথাপিতো সকলোৱে অকণমান হালধি ব্যৱহাৰ কৰি সেইকাৰণে মই অলপ ব্যৱহাৰ কৰিম। আৰু লগতে এয়া অলপ নিমখ, নিমখ নহ'লেতো সকলোৱে মিছা, বাকী সামগ্ৰী। আৰু ইতিমধ্যে মই মিঠাতেলটো ব্যৱহাৰ কৰি লৈ কেৰাহীত গৰম হ'বৰ বাবে আৰু এই আছোঁ ভাজিখিনি বনাব পৰা হৈ আছে। ব'লক লৰালৈকে ভাজিখিনি বনাওঁ। আৰু আনফালেও এই আপোনালোকে দেখিব সেইখিনি গাহৰি বইল হৈ ৰেডি হৈ আছে। ইয়ালৈ আমি বহুত দেৰিকৈ আহিব লাগিব, কাৰণ গাহৰিখিনি অলপ আধা বইল হোৱাৰ পিছত আমি ইয়াত বাকীখিনি সামগ্ৰী ব্যৱহাৰ কৰিম, সেইখিনিতে এনেকৈয়ে থাকোঁ। ইয়াত আমি প্ৰথমতে অলপ দিম পিঁয়াজ, পিঁয়াজ দিয়াৰ পাছতে আমি তাত দিম কেইটামান নহৰু, আপোনালোকে নিদিলেও নাই, নহৰুৰ লগতে দিম তিনিটামান জলকীয়া, এইখিনি অকণমানকৈ লৰাই দিওঁ। আৰু তেল যিহেতু গৰম হৈ আছিলে সেইবাবে পিঁয়াজখিনি সোনকালে ৰঙা উচোৱা হৈ গ'ল। এতিয়া অলপ উপলম নকৰি আমি তাত অকণমান হালধি ব্যৱহাৰ কৰিম, আৰু হালধি সামান্য ব্যৱহাৰ কৰিম। আৰু মই সদায় হালধি এনেদৰে তেলতে দিওঁ যাতে হালধি গোন্ধটো নোলায়। আৰু তাৰপাছত আমি বেছি উপলম নকৰি গুটি আলুখিনি দি দিব লাগিব। গুটি আলুখিনি প্ৰথমতে এটা লৰাই লওঁ। মই ষ্টেণ্ড ব্যৱহাৰ কৰা নাই, কাৰণ দুইফালে যিহেতু বনাই থাকিব লগা সেইবাবে হয়তো ভিডিঅ'টো অলপ কপিব পাৰে, তথাপিতো আশা কৰিম আপোনালোকে এনেদৰে চাই ভাল পাব। আৰু এতিয়া তাত নিমখ দিব লাগিব, আমাৰ সকলো ৰেচিপিৰে ৰজা। নকৰি নিমখ মই সামান্য ব্যৱহাৰ কৰিছোঁ। এতিয়া অলপ সময়ৰ বাবে এইখিনি ঢাকি থ'ব লাগিব, কিন্তু মই সম্পূৰ্ণ সিজালৈকে ঢাকি নথওঁ, মই কেনেদৰে বনাইছোঁ আপোনালোকক সেইটোহে দেখুৱাওঁ। এতিয়া অলপ সময়ৰ বাবে আমি ঢাকনখন মাৰি থ'ব লাগিব, এনে এতিয়া গাহৰি ধুনীয়াকৈ বইল হৈ আছে, হৈ থাকক আৰু সময় নষ্ট নকৰোঁ। আৰু মই কি কি বনাব লৈছোঁ সেইখিনি প্ৰিপেৰেশ্যন কৰোঁ বলক, কাৰণ চবফালে কাম কৰি থাকিব লাগিব তেতিয়া সোনকালে হ'ব। আৰু এয়া এনেদৰে মাজে মাজে লৰাই থাকিম অলপ আলুখিনি ৰঙচুৱা হোৱাৰ পাছত। এতিয়া আৰু ঢাকন
নামাৰিলো হ'ব এ দেখিছে আলুবোৰ ইয়া অকমান ৰঙচ ৰঙচ হ'ল ইয়া এনে দলা মেলি থৈ দিম এনে মেলি মেলি আৰু অলপ ৰঙচ কৰিম আৰু আপোনালোকে এটা কম ইয়াত মানে অলপ ৰঙচ হোৱাৰ পাছত ঢাকনখনত আঁতৰাই দিব তাৰপাছত এক ইঞ্চি মানে ফেচবিন কাটি ল'ব ডাংমুটি কাটি ল'ব ভেন্দি তেনেদৰে কাটি ল'ব আৰু এনেকুৱা সময়তে দি ভাজি থাকিব ঢাকন নামাৰিব খাবলৈ বহুতেই বেছি ভাল হয় মই যদি কেতিয়াবা বনাওঁ নিশ্চয় আপোনালোকক দি থ'ম অলপ পিছত ৰঙচ হ'ব ৰঙচ হ'লে মই নমাই থ'ম পিছত আৰু কিবা কিবি বনাবলৈ আছে ব'লক আৰু এইফালে আলু হৈ গ'ল এতিয়া নমাই থওঁ আৰু এতিয়া তেল থাকিলে মই তেল নষ্ট নকৰোঁ মই বস্তুৱে নষ্ট নকৰোঁ ইয়াৰ পাছত মই এই তেলখিনি কি বনাম আপোনালোকক সেইটোও দেখুৱাম মই প্ৰথমতে লৰালৈকৈ আলুখিনি আৰু এই আছো আলু একদম ধুনীয়া মচমচীয়া হয় ৰঙচুৱা হয় ৰেডি সৰু হট কেছত হেনেলৈ বনাই থৈ দিছোঁ এতিয়া ঢাকন মাৰি থৈ দিওঁ তেতিয়া খাব হ'ব তেতিয়া ব্যৱহাৰ কৰিম আৰু এইফালে ভাত পাতি দিছোঁ জহা চাউল ভাতখিনিনো কি দেখুৱাম অকণমান চিটি এটা মাৰিব নিদিওঁ অকণমান মাৰমাৰ হওঁতে নমাই দিম আৰু এইফালে দেখিছোঁ গাহৰিখিনি একদম বইল হৈ আছে আৰু অলপ পানী শুকাব দিম আৰু অলপ পানী শুকোৱাৰ পাছতহে মই বাকীখিনি সামগ্ৰী ব্যৱহাৰ কৰিম আৰু গাহৰি অলপ ভিজিব লাগিব অৱশ্যে আৰু যিহেতু আপোনালোকক কৈছিলোঁ মই এখন অসমীয়া আমাৰ থালি বনাব লৈছোঁ বহুত বেছি কিবা কিবিতো নবনাওঁ তথাপিতো যি পাৰোঁ বনাব লৈছোঁ আৰু এওঁ যিহেতু নাই আৰু গোটেইবোৰ বনোৱাৰ পিছতে কোনেও খাব আৰু চিম্পল বেঙেনা ফ্ৰাই কৰিও দিওঁ আৰু বেঙেনা মই এনেদৰে কাটি লৈছোঁ সেয়া চব নৰ্মেল আমাৰ যেনেকৈ কাটো এনেদৰে ডাঙৰ ডাঙৰকৈ দীঘল দীঘলকৈ এনেকৈ আৰু ইয়াত মই একো বেলেগ ব্যৱহাৰ নকৰোঁ চিম্পলকৈ আমি ফ্ৰাই কৰিম আৰু বেঙেনাৰ লগত মই অকল নিমখ অলপ দিম আৰু বেঙেনা এনেদৰে সানি থ'লে অলপ ছফ্ট হৈ যায় ভাজিলে সোনকালে সিজিও যায় আপোনালোকেও তেনেকুৱা কৰি চাবচোন পাৰিলে অলপ চেনিও সানি থ'ব কিন্তু মই চেনি নিদিওঁ চেনি দিলেও ভাল হয় অলপ বেছি মচমচীয়া হয় বলক বেলেগ চেনি নিদিলেও অলপ নিমখখিনি সানি থৈ দিওঁ তেতিয়াও বহুত কোমলে হৈ যাব আপোনালোকৰ সোৱাদ অনুসৰি নিমখ দিব এতিয়া আৰু সানি সানি থৈ দিওঁ যদি আপোনালোকে এনেদৰে বেয়া পায় তেনেহ'লে অলপ হালধি ব্যৱহাৰ কৰিব কিন্তু মই মানে মোৰ ঘৰত মই হালধি বহুত কমেই ব্যৱহাৰ কৰোঁ পৰাপক্ষত মই মাছ ফ্ৰাই কৰিলেও হালধি একদমেই ব্যৱহাৰ নকৰোঁ এওঁ নাখায় ময়ো বৰ এটা ভাল নাপাওঁ এনেদৰে সানি থৈ দিওঁ এতিয়াখিনি ঢাকন মাৰি থৈ দিওঁ কোমল হৈ থাকক মাংস অলপ ৰেডি হোৱাৰ পাছতে ফ্ৰাই কৰিম বেঙেনাখিনি কিন্তু বেঙেনা নহয় মই আৰু কিবা এটা বনাম সেইটো আপোনালোক সকলোক লৰালৰিকৈ দেখুৱাই দিওঁ আৰু এই দেখিছে গাহৰি পানী শুকাই শুকাই আধা হ'ল আৰু ইতিমধ্যে সিজিলেই কাৰণ গাহৰিও ভাল যিহেতু আৰু গাহৰিটো অলপ সিজিবলৈ একো অসুবিধা নাই আৰু বাকীখিনিতে আমি সামগ্ৰী ব্যৱহাৰ কৰিম বলক লৰালৈকে আপোনালোকক দি কৰি দিওঁ কাৰণ গাহৰিখিনি আধা সিজাৰ পাছত খৰিচাখিনি দিলে ভাল হয় আৰু এতিয়া প্ৰথমতে মই দিম নহৰু মই ফালি থৈছিলোঁ যে সেইখন দিম এতিয়া আপোনালোকে যিমান খায় সিমান ব্যৱহাৰ কৰিব বেছিকৈ দিলেও একো অসুবিধা নাই আৰু এতিয়া ইয়াত নিমখ ব্যৱহাৰ কৰিম মই নিমখ আগতীয়াকৈ ব্যৱহাৰ কৰা নাছিলোঁ নিমখো আপোনালোকক সোৱাদ অনুসৰি দিব কাৰণ আমি গাহৰিখিনি বইল কৰি ল'লে পানী বহুত থাকে অকথা নিমখৰ আন্দাজ নাপাব পাৰোঁ বেছি হ'বলৈ বেয়া লাগিব সেইবাবে মই দিয়া নাছিলোঁ এতিয়া সেই দিছোঁ নিমখৰ লগতে এতিয়া এই জলকীয়াও দি দিম খৰিচা ব্যৱহাৰ কৰিম খৰিচা আপোনালোকৰ সোৱাদ অনুসৰি দিব বেছি যদি খৰিচা বেয়া পায় নিদিব যদি বেছিকৈ ভাল পায় বেছিকৈ দিব আৰু এতিয়া আপোনালোকে একো কৰিব নালাগে বইল হৈ হৈ পানীখিনি যেতিয়া একেবাৰে শুকাই যাব তাৰপিছত আমি নমাই থ'ব লাগিব মই দেখুৱাম আপোনালোকক কেনেদৰে থৈছোঁ ব'লক মই ইয়াৰ পিছত কি বনাব বিচাৰিছোঁ বনাওঁ আৰু ইয়াত আপোনালোকে গম পাইছে নিশ্চয় কেৰাহীখনত মই সৰু আলু আমাৰ গুটি আলু ভাজিছিলোঁ আৰু তেল থাকি গ'ল আৰু তেল বেছিকৈ দিলোঁ সেইকাৰণে কোনো ধৰণৰ প্ৰব্লেম নাই মই সেই তেল আকৌ ইউজ কৰিম মই কোনোদিনে কৈছোঁ এই বস্তু লোকচান নকৰোঁ ইয়াতে মই এতিয়া নৰসিংহ দি মুগী মাংস বনাম কি কি সামগ্ৰী লাগিব সেইটো আপোনালোকক লৰালৰিকৈ দেখুৱাই দিওঁ আপোনালোকে হ'লে বহুতো জানিব পাৰে তথাপিতো মই কেনেদৰে লৰালৰিকৈ বনাওঁ তাকে দেখুৱাওঁ চিকেন লাগিব মই অলপ চিকেন লৈছোঁ আৰু লগতে আমাক লাগিব এই পিঁয়াজ পিঁয়াজ অলপ মই লৈছোঁ এনেদৰে দীঘল দীঘলকৈ কাটি লগতে জলকীয়া এনেদৰে ফালি লৈছোঁ আৰু লগতে নৰসিংহ ভালদৰে ধুই মেলি এনেদৰে পিচি লৈছোঁ এইবোৰ আপোনালোকক দেখাই থকা নাই কাৰণ ভিডিঅ'টো নহ'লে বহুতেই বেছি দীঘলীয়া হৈ যাব সেইবাবে মই পিছি ৰেডি কৰি লৈছোঁ আপোনালোকক এনেদৰে দেখুৱাইছোঁ আৰু লগত নহৰু মই 7-8টামান এনেদৰে খুন্দি মিহি কৰি লোৱা নাই অলপ এনে জাষ্ট ক্ৰাছ কৰি লৈছোঁ আৰু লগতে হালধি লাগিব লগতে নিমখ নিমখটো লাগিব আৰু জানেই আপোনালোকে আৰু হালধি ইচ্ছা কৰিলে ব্যৱহাৰ নকৰাকৈও পাৰে মই এতিয়া আপোনালোকক দেখুৱাম কাৰণে ব্যৱহাৰ কৰিছোঁ পৰাপক্ষত মই যিমান পাৰোঁ ব্যৱহাৰ নকৰোঁ হালধি যিমান পাৰোঁ কম ব্যৱহাৰ কৰোঁ মুঠতে আমি আৰু সেই মই এই সামগ্ৰীখিনিৰ লগত আপোনালোকক মিঠাতেল সেইবাবে দেখুৱা নাই যিহেতু মই এই গুটি আলু বনোৱা তেলতে সেই মুগী মাংসখিনি বনাম আৰু দেখিছে মোৰ একদম ৰেডি হৈ আছে মই জাষ্ট বনাবলৈ বাকী আছে ব'লক এতিয়া লৰালৰিকে বনাওঁ আৰু ইফালে গাহৰি একদম ৰেডি হৈ আছে শুকাব এতিয়া আৰু বেছি দেৰি নাই মই আপোনালোকক দেখুৱাম বাৰু সেইখিনিও তেল গৰম যিহেতু গৰম হৈ আছে ইয়াত এতিয়া আমি প্ৰথমতে পিঁয়াজ ব্যৱহাৰ কৰিম লগতে তাত আমি সেই খুন্দিলাৰ নহৰুখিনি দিম অকণমান সামান্য ৰঙচুৱা কৰিম পিঁয়াজত পিঁয়াজখিনি অলপ ৰঙচুৱা হ'লে আমি বাকীখিনি ব্যৱহাৰ কৰিম ব'লক এতিয়া তাত জলকীয়া দিম আপোনালোকে হয়তো মন কৰিছে মই ৰঙা জলকীয়া সেউজীয়া জলকীয়া বা ভাগে ভাগে থৈছোঁ কিন্তু আপোনালোকক দি কম বাৰু এতিয়া ব'লক জলকীয়াখিনি দি দিওঁ আৰু চিকেনখিনি হয় মানে আৰু তেতিয়া আমি বাকীখিনি বস্তু ৰেডি কৰিব পাৰিম সেইবাবে মই ভাবিলোঁ এইখিনি আগতে কাটি লোৱা যাওক এতিয়া তাত অলপ হালধি ব্যৱহাৰ কৰিম মই বহুত বেছি ব্যৱহাৰ নকৰোঁ যিহেতু ঘৰত পিচি লওঁ হালধি মোৰ এইখিনি আপোনালোকে যেনেকুৱা ধৰণৰ হালধি ব্যৱহাৰ কৰিব নিজৰ সোৱাদ অনুসৰি ব্যৱহাৰ কৰি ল'ব আৰু এতিয়া আমি পিঁয়াজখিনি বা সম্পূৰ্ণ ৰঙচুৱা নকৰোঁ এতিয়া ব'লক চিকেনখিনি মানে মুৰ্গী মাংসখিনি ব্যৱহাৰ কৰোঁ আপোনালোকে মই বহুত ভিডিঅ'ত কৈ আহোঁ মানুহজনে মুৰ্গী মাংস খাই ভাল নাপায় বৰ এটা অলপ বেলেগ কিবা টেষ্ট পালেহে খায় হয়তো আজি নৰসিংহ দি বনাম বাবে খাবও পাৰে মই নাজানো তেওঁৰ বাবে সেইকাৰণে ভাবিলোঁ অলপ গাহৰি মাংসৰ লগতে বনাই থোৱা যাওক
আমি এতিয়া এখিনি নিমখ ব্যৱহাৰ নকৰো মুৰ্গী মাংসৰ যেতিয়া পানী এৰিব পানী এৰি শুকোৱাৰ পাছত আমি নিমখ ব্যৱহাৰ কৰিম বলক এতিয়া এখিনি ঢাকি থৈ দিওঁ আৰু মোৰ হাতত দেখিছে মই খাৰু নিপিন্ধো মই বহুত মোৰ ফ্ৰেণ্ড হওক মোৰ ফেমিলি ফ্ৰেণ্ড হওক মোক গালি দিয়ে হাতত খাৰু এযোৰ পিন্ধি ল'বি বুলি আৰু গৰম পাই থাকিলে খাৰু পিন্ধি থাকিলে বহুত গৰম লাগে এইবোৰ জেগাত আৰু কলা পৰি পৰি যায় মোৰ কিবা হেনি সেউজীয়া নীলা পৰা নিচিনা আৰু সিহঁতক সেইকাৰণে মই বোলো গালি নিদিবি মই আজিও এনেকৈ আছো হাতখন এতিয়া গেছটো মজলীয়া জুইত আমি এনেকৈ মাংসখিনি বনাই থাকিম মই আপোনালোকক দেখুৱাই থাকিম কেনেকৈ কি কৰিছোঁ আৰু বাকীখিনি বস্তুটো বলক লৰালৰিকৈ আমি ৰেডি কৰি লওঁ আৰু এই চব গাহৰি মাংস পানী শুকাই একদম সম্পূৰ্ণৰূপে ৰেডি এতিয়া মই ভাবিছোঁ অলপ পানী এনেদৰে থৈ দিওঁ কাৰণ ঠাণ্ডা হ'লে এইখিনি শুকায়ে যাব একেবাৰে শুকুৱাই নেপেলাওঁ আৰু বাকী যদি ইয়াত কিবা কিবি আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে ধনিয়া খাবৰ সময়ত ব্যৱহাৰ কৰিব মিহিমিহিকৈ কাটি লৈ মই ভাবিছোঁ খাবৰ সময়ত একেবাৰে দি ল'ম মই ৰঙা জলকীয়া কেইটামান ফালি থৈছোঁ আৰু এই ৰঙা জলকীয়াকেইটা মই এতিয়া নমোৱা আগেগে ইয়াত দিম দেখিবলৈও ভাল হোৱাৰ লগতে আৰু অলপ খাবলৈও ভাল লাগিব কাৰণ বইল মাংসবোৰ অলপ কালাৰফুল হ'লে ভাল লাগে ৰং বিৰঙৰ হ'লে ভাল লাগে নহ'লে একদম বগা ঠিক তেতিয়া হ'লে খাবলৈও ভাল নালাগে ন বহুতেই খাবলৈও বেয়া পায় এই ৰঙা জলকীয়া দিছোঁ আপোনালোকৰ ওচৰত কেঁচা ৰঙা জলকীয়া নাথাকিলে আপোনালোকে শুকান জলকীয়াও দি ল'ব বইল কৰোঁতে দি দিব এতিয়া একদম খাবৰ সময়ত ধনিয়া ব্যৱহাৰ কৰিম এতিয়া গেছটো বন্ধ কৰি মাংসখিনি সতেজত ভৰাই থৈ দিওঁ খোৱাৰ সময়লৈকে তেতিয়া গৰম হৈ থাকিব বলক ধুনীয়া আপোনালোকক নেদেখুৱাওঁ কিন্তু তাৰ আগত আপোনালোকক জনাব বিচাৰিম আপোনালোকে যদি ইয়াত ইচ্ছা কৰে সেউজীয়া মটৰ ফ্ৰেঞ্চবিন গাজৰ লাইশাক এনেধৰণৰ কিবা কিবি ব্যৱহাৰ কৰিব মন গ'লে ব্যৱহাৰ কৰিব পাৰিব কলো ব্যৱহাৰ কৰিব পাৰিব আৰু যিহেতু মোৰ ওচৰত কেঁচা মটৰ আছে কিন্তু মই মটৰ ব্যৱহাৰ নকৰোঁ এওঁ বৰ এটা যত যিটি দি দিলে পটককৈ খাবলৈ বেয়া পায় সেইকাৰণে মই দিয়া নাই কিন্তু সেই দি দিলে ভাল লাগে অলপ সেইবাবে মই ধনিয়া খাবৰ সময়ত ব্যৱহাৰ কৰিম মানে সেউজীয়া সেউজীয়া ৰং এটা সি থাকিলে ভালো লাগিব আপোনালোকে এইখিনি এতিয়া সতেজত ভৰাই থওঁ মুৰ্গী মাংসখিনি কেনেকুৱা হৈছে অকণমান চাই লওঁ আৰু এই মুৰ্গী মাংস পানী ওলাবলৈ আৰম্ভ হৈছে আৰু অকণমান পানী ওলাই ল'বলৈ দিওঁ তাৰপাছত আমি নিমখ ব্যৱহাৰ কৰিম আৰু হয়তো এনেকৈ লাহে লাহে মাংসখিনি আৰু সিমান দেৰি বাকীখিনি প্ৰিপেৰেশ্যন কৰিলোঁ আৰু বেঙেনা ফ্ৰাইৰ লগতে মই ভেদাইলতা পকোৰা বনাম এয়া চব ভেদাইলতাখিনি মই এনেকৈ ভালদৰে ধুই মেলি পাতবিলাক অলপ মজলীয়া চাইজত কাটি লৈছোঁ বহুত বেছি ডাঙৰকৈ কটা নাই বহুত বেছি মিহিমিকৈও কটা নাই আপোনালোকে ভাবিব পাৰে আৰু মাজে মাজে অলপ কোলা কোলা পৰি গৈছে সেই ভিডিঅ' কৰিলে অলপ ইফাল ইফাল হৈ যায় বস্তুবোৰ কাৰণ কাটি যা যোগাৰ কৰি ভিডিঅ' কৰোঁ মানে অলপ সেই কোলাই পৰি গৈছে আৰু তাৰ আগতে মই আপোনালোকক জনাব বিচাৰিম বহুতেই মোৰ ভেদাইলতাৰ পকোৰা খাই ভাল পাইছিলে বহুতেই সুধিছিলোঁ আৰু এই থালি বনাওঁতেই আপোনালোকক ৰেচিপিটো দি দিছোঁ আপোনালোকে যোনে যোনে মানে ভাল পাইছিলে বা ইচ্ছা কৰে বনাবলৈ তেওঁলোকে আজি ৰেচিপিটো নোট কৰি ল'ব কাৰণ মই আকৌ এবাৰ বেলেগে ভিডিঅ'টো নবনাওঁ যিহেতু মই আৰু বেলেগ পকোৰাৰ ৰেচিপি আপোনালোকৰ ওচৰত দিয়া আছে ঢেকীয়া পকোৰাও আছে বেলেগ বেলেগ পকোৰা আছে মই পাৰিলে লিংকবোৰ দি দিম নহ'লে মোৰ চেনেলত গৈ আপোনালোকে চাব প্লেলিষ্টত গৈ চালে আপোনালোকে বিভিন্ন ধৰণৰ পকোৰা ৰেচিপি দেখিব নহ'লে আছামিজ যিবোৰ ট্ৰেডিশ্যনেল ৰেচিপিবোৰ দিয়া আছে তাত গ'লে চালেও হয়তো পাব আৰু মই ইয়াৰ লগত বেলেগ একো পাত ব্যৱহাৰ নকৰোঁ মাথো মই ইয়াত এই পিঁয়াজ এনেদৰে ব্যৱহাৰ কৰিম পিঁয়াজ দীঘল দীঘলৈ এনেদৰে কাটি লৈছোঁ আপোনালোকে সকলোবোৰ বস্তু মই জাষ্ট আপোনালোকক দেখাই দিছোঁ আপোনালোকে নিজৰ সোৱাদ অনুসৰি ল'ব আৰু যিহেতু আপোনালোকে নিজে বনাব নিজৰ সোৱাদ অনুসৰি সকলোখিনি হ'লে ভাল হয় আৰু তাত মই কোনো ধৰণে পানী বা বেচনো ব্যৱহাৰ নকৰোঁ মই অকল লগত এয়া মচুৰ দাল সানি পিনে বনাম মচুৰ দালখিনি মই 15-20 মিনিটমান তিয়াই থৈছোঁ আপোনালোকে পাৰিলে আধা ঘণ্টা তিয়াই থ'লেও হ'ব তিয়াই কোমলি যোৱাৰ পাছত ভালদৰে ধুই মেলি এনেদৰে পিচি লৈছোঁ আৰু এটা কথা কৈ দিওঁ আপোনালোকৰ মচুৰ দালখিনি টুকুৰি মই মিক্সি জাৰত দিওঁতে সেই কমেও অকল 2-3 চামুচমান পানী দি জাষ্ট ঘূৰিবৰ বাবেহে ব্যৱহাৰ কৰিছিলোঁ চব আপোনালোকে দেখিব ইয়াক চব মই ওচৰৰ পৰা দেখাই দিছোঁ কিমান ডাঠ হৈ আছে দেখিছে নহয় কাৰণ মই ইয়াত কোনো বেচন ব্যৱহাৰ নকৰোঁ সেইবাবে খাবলৈ ভাল হয় আচলতে বেচন দিলে অকণ টাইটো হৈ যায় যে পানী বেছি কিনে নিদিব পনীয়া হৈ গ'লে হয়তো পকোৰাখিনি বাইণ্ডিংটো ভাল নহ'ব যিহেতু আমি বেচন ব্যৱহাৰ নকৰোঁ আৰু লগতে মই এই জলকীয়া লৈছোঁ মই আপোনালোকক আকৌ এবাৰ কৈছোঁ জলকীয়া মই আমি কম খাওঁ বহুত বেছি জ্বলা হ'লে টেষ্টটো ভাল নলগা হৈ যায় বেছি পৰিলে যদি জলকীয়া নেখায় জ্বলা চাটনি বা চচৰ লগত খাই ল'ব সেইটোৰ লগত একো নাই আমি মই কেইটামান এনে দেখাবৰ বাবে এতিয়া লৈছো আৰু লগতে নিমখ নহ'লেতো সকলোৱে নিচা নিমখ আমাৰ ৰজা বোলো এতিয়া লৰালৰিকৈ গোটেইখিনি সানি মেলি থৈ দিওঁ সানি মেলি অলপ সময় থৈ দিলে পকোৰাবোৰ খাবলৈ ভাল হয় অলপ ছফ্ট হৈ যায় আৰু সোনকালে সিজিও যায় বোলো মাংসখিনি চাই লওঁ ইতিমধ্যে পানী ওলাইও শুকালে এতিয়া আমি ইয়াত নিমখ দিব পৰা হ'ল অলপ লৰালৰিকৈ অলপ নিমখ দি লওঁ আকৌ কৈছোঁ নিমখ আপোনালোকৰ সোৱাদ অনুসৰি দিব এতিয়া অলপ সময় মাংসখিনি এনেদৰে ভাজি আধা সিজাই লওঁ তাৰপাছত বাকী সামগ্ৰী ব্যৱহাৰ কৰি পিছত আকৌ ঢাকোন এনেদৰে মাৰি ঢাকি থৈ দিওঁ বলক এতিয়া সকলোখিনি ইনগ্ৰিডিয়েণ্টছ লৰালৰিকৈ মিক্স কৰি লওঁ আৰু অলপ সানি থ'লে যিহেতু কৈছোঁ কোমল হৈ যাব আৰু সিজিব সোনকালে সোনকালে আৰু ইফালে মুৰ্গী মাংস হৈ আছে নিমখ দি আকৌ সিজিবলৈ অকণমান সময় থৈছোঁ তেতিয়ালৈকে আমি এইখিনি ৰেডি কৰি ল'ম এইখিনি ভেদাইলতা আপোনালোকক দেখাইছোঁ আৰু ভেদাইলতাখিনি পিঁয়াজ দিম পিঁয়াজখিনি এনেকৈ অলপ মোহাৰি মোহাৰি দিম তেতিয়া অলপ খুলি যাব ন পিঁয়াজবিলাক খাবলৈ ভাল হয় এনেকৈ অলপ মোহাৰি দিব এতিয়া পিঁয়াজবোৰ কাটি লোৱাৰ পাছতো অলপ খুলি যায় আচলতে আৰু যিহেতু আমি ইয়াত বেলেগ পাত ব্যৱহাৰ নকৰোঁ মই এতিয়া সেইখিনি গোটেইখিনি পিঁয়াজে ব্যৱহাৰ কৰিম আৰু এয়া পিঁয়াজ চিয়াজ দি হৈ গ'ল এতিয়া তাত এই জলকীয়াকেইটা দি দিম আৰু আপোনালোকক মই জনাব বিচাৰিম মই সকলোখিনি হাতেৰে কৰিম চামুচেদি সানি মিক্স নকৰোঁ কাৰণ চামুচেদি ইমান ভালদৰে মিক্স নহয় আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ কৰি ল'ব আৰু এতিয়া মই নিমখ দিয়াৰ আগতে দাইলখিনি ব্যৱহাৰ কৰিম কাৰণ তাৰপিছতে মই নিমখ কিমান লাগে গম পাওঁ বোলে প্ৰথমতে মই এই দাইলখিনি অলপ সানি লওঁ এতিয়া ভালদৰে সানি লওঁ তাৰপাছত আমি নিমখ ব্যৱহাৰ কৰিম
আৰু এটা কথা আপোনাক জনাই দিছো আপোনাক কম হৈছে বুলি দাইলখিনি বহুত বেছি দি নিদিব কাৰণ হানি থোৱাৰ পিছত কোমল হোৱাৰ পিছত যেতিয়া পাতবোৰ অলপ কোমল হৈ যাব পানী উলাবলে আৰম্ভ কৰিব তেতিয়া পনিয়া হৈ যাব ঢিলা ঢিলা হৈ যাব এনেদৰে হানি থৈ দিম কিন্তু তাৰ আগতে এতিয়া নিমখ ব্যৱহাৰ কৰিম মই ভয়তে চামুচেদি পটককৈ দি নিদিওঁ কাৰণ অকণমান বেছি হ'লে মই খাব নোৱাৰোঁ খাব নোৱাৰোঁ নহয় খাই নেখাই আচলতে খাব নোৱাৰা হ'লোঁ ঢাকি থৈ দিওঁ কমেও 15-20 মিনিট বা আধা ঘণ্টা সময়ৰ বাবে সানি থৈ দিওঁ নহ'লে যেতিয়া খাব হ'ব তেতিয়া গৰমে গৰমে ভাজি ল'ব পানী ওলাব পাৰে পানী ওলালে অলপ দাইল থাকিলে অলপ সানি ল'ব নহ'লে অলপ বেচন দি ল'ব যদি বাইণ্ডিংটো ভাল নাপায় আৰু ইয়াত মই ইয়াত বেঙেনা সানি থৈছিলোঁ আৰু ইয়াত এতিয়া পকোৰা কাৰণে ৰেডি কৰি থৈ দিছোঁ আমাৰ কোনোবা আলহী আহিলে মানে ৰেডি কৰি থৈ দিওঁ আজি যেতিয়া খাবলৈ হ'ব থালিখন লগাবলৈ হ'ব তেতিয়া গৰম গৰমকৈ ফ্ৰাই কৰিম যদিও আপোনালোকে খাব নোৱাৰে আমিতো খাম ন সেইকাৰণে গৰমে গৰমে খাম দেই কিন্তু এনেদৰে থাকক আৰু এইবোৰ কি হৈছে চাওঁ এতিয়া মুৰ্গী মাংস এতিয়া হৈ গৈছে ভাজি মেলি ৰেচত অলপ ৰঙচুৱা হ'ল আৰু অলপ ভাঙি চাওঁ যদি সিজিব ইয়াত পিছে আহোঁ মুৰ্গী মাংস ভালদৰে সিজিব এতিয়া আমি তাত এই পিচি থৈছিলোঁ নৰসিংহ সেইখিনি ঢালি দিম এতিয়া ভালদৰে মুৰ্গী মাংসখিনি নৰসিংহৰ লগত মিক্স কৰি দিওঁ নৰসিংহৰ লগত ভাজি ল'ম কাৰণ নৰসিংহ কেঁচা কেঁচা লাগি থাকিব নহ'লে ন কমে 10 মিনিটমান সময় এতিয়া এনেদৰে ভাজি থাকক তাৰপিছত কি কৰিব লাগে কি কৰিব নালাগে আপোনালোক সকলোখিনি দেখুৱাম আমি এনেদৰে থাকোঁ মই একো থৈ দিম এতিয়া আমি মুৰ্গী মাংসখিনি অকণ জুলীয়া কৰিম সেইবাবে মই গৰম পানী কৰি ৰেডি কৰি থৈছোঁ মা পানী ব্যৱহাৰ কৰিবলৈ আছে আপোনালোকৰ সামগ্ৰীটো পানী নেদেখুৱালোঁ যিহেতু মুৰ্গী মাংস নৰসিংহ জোল বনাম সেইবাবে পানীটো লাগিবই আৰু সৰু সুৰা বস্তুবোৰ আপোনালোকক দেখুৱাই থকা নাই নহ'লে এই কৈছোঁ না ভিডিঅ'টো এতিয়াও হয়তো বহুত দীঘলীয়া হৈ যাব তেতিয়াতো আৰু দীঘলীয়া হৈ যাব চ' এতিয়া মই পানী দিম আৰু অকণমান 10-15 মিনিটমানৰ পাছত এতিয়া সেই মাজে মাজে এনেদৰে লৰাই থাকিব নহ'লে লাগি যাব পাৰে এই দেখিছোঁ অকণ ৰংটো নৰসিংহ দিয়াতো অলপ সলনি হৈ গ'ল আলুটো ভাজি থাকিব ৰংটো ভাল হ'ব খাবলৈও সোৱাদ হ'ব আৰু এইফালে মই এখন নন ষ্টিকৰ পেন গৰম হৈ থাকিবলৈ দিছোঁ আৰু এতিয়া মই তেলো দিম গৰম কৰিম আৰু এইফালে মুৰ্গী মাংস খাবলৈ হৈছে আৰু আমিও যিহেতু খাবলৈ হৈছে বহুতেই পলম হৈ গ'ল ভাবিছোঁ গৰমে গৰমে ফ্ৰাই কৰি লোৱা যাওঁ আৰু মই বেঙেনা ফ্ৰাই কৰিবলৈ মিঠাতেলে ব্যৱহাৰ কৰিম আপোনালোকে যদি ৰিফাইন তেলো ভাল পায় ৰিফাইন তেলতে কৰিব কিন্তু মই সকলোখিনি মিঠাতেলতহে ফ্ৰাই কৰিম আৰু পকোৰা আৰু বেঙেনা আৰু ভাবিছোঁ অকণ ডাঙৰ নন ষ্টিকৰ পেন এখন লৈছোঁ তাতে দুইটা কাম একেলগে হৈ থাকে যিহেতু এতিয়া আমি সেই দুজনীহে আছোঁ খাবলৈ বেছিকৈ এতিয়া ফ্ৰাই কৰি নাখাওঁ আৰু এই মই সেই কিটচেনত অলপ ৰেকৰ্ডিং কৰিবলৈ দিগদাৰ হয় মই সেইকাৰণে আজিকালি অকণ ৰেচিপিবিলাকৰ ৰেকৰ্ডিং কৰিবলৈ এৰি দিয়া নিচিনা হৈছে এইপিনে চাওক এতিয়া সেই পিছবেলা অকণমান দেৰি হ'লে এটা বাজি গৈছে সেই ৰ'দটো আহিলে এইফালৰ পৰা সেই ৰ'দটো পৰে আৰু সেইকাৰণে মোৰ অকণমান কেতিয়াবা বিহু কৰিবলৈ মন নাযায় ভিডিঅ'বিলাক কাৰণ বগা বগা দেখে সেইবাবে কৰা নহয় এতিয়াও মই সেই এডজাষ্ট কৰিব লগা হৈছে অকণমান বলক এতিয়া ইয়াত আমি প্ৰথমতে মিঠাতেল দি লওঁ তেলটো গৰম হয় মানে আপোনালোকৰ মুৰ্গী মাংস কিমানখিনি হ'ল কি হ'ল সকলোখিনি দেখাওঁ প্ৰথমতে ইয়াত তেলটো ঢালি লওঁ অলপমান লাগিব ফ্ৰাই কৰিবলৈ মই ডাঙৰ এখন লৈছোঁ একেলগে যাতে দুইটা কাম হৈ থাকে আৰু মই গৰম হ'বলৈ এনেকৈ থৈ দিম এই চাওক মই অকণমান এডজাষ্ট কৰিব লগা হয় বহুত প্ৰব্লেম হয় মোৰ ৰ'দৰ কাৰণে আৰু এয়া আমাৰ পানী দিব পৰা হৈ গ'ল আৰু বেছি সময় ভাজি থাকিলে হয়তো মাংসখিনি লাগি যাব ব'লক এতিয়া ইয়াত কুহুমীয়া পানী দি মন যায় দিয়ক আৰু পানী নিজৰ সুবিধা অনুসৰি দিব মানে যিমান জোল থ'বলৈ মন যায় আৰু আমি মই এতিয়া সেই ডাঙৰ কাপে দুকাপ দিছোঁ এতিয়া অলপ দেৰি এনেকৈ মিক্স কৰি এনেদৰে থৈ দিম এইখিনিতে আপোনালোকক ক'ব বিচাৰিম এতিয়া নৰসিংহ পাবলৈ বহুতেই টান নৰসিংহবোৰ পাতবোৰ শুকাই সৰি গৈছে সেইকাৰণে মই অলপ কম নৰসিংহ পালোঁ সেইবাবে নৰসিংহ জোলটো অলপ পাতলো হৈছে মোৰ আপোনালোকে যিমান পাৰে ভালদৰে নৰসিংহ বেছিকৈ দি খাব পাৰিব কিন্তু মই এই নৰসিংহ জোলটো বনোৱাৰ আগতে আপোনালোকক এটা টিপছ দিম আপোনালোকৰ যদি নৰসিংহ কম হয় বা জোলকণ অকণমান যদি পাতল দেখে সৰু আলু এটা বা অকণমান আলু ৰুকি পিনে দি দিব তেতিয়া জোলখিনি ডাঠ হৈ যায় কিন্তু মই ব্যৱহাৰ কৰা নাই যিহেতু আমি দুজনীহে খাম মই আৰু খুচি সেইকাৰণে আমাৰ জোলটো হৈয়ে যাব সেইকাৰণে বেছিকৈ মই ডাঠ কৰা নাই এইখিনি আমাৰ চাফিচিয়েণ্ট আৰু অৱশ্যে আলু দিলে হেৰকা লাগে কিন্তু সেই অলপ ৰুকি পিনে দি দিব জোলকণ ডাঠ হ'ব এতিয়া এইখিনি হৈ থাকক অলপ পকোৱাৰ পাছত আমাৰ মাংস ৰেডি হ'ব তাৰপিছত আমি যি ফ্ৰাই কৰিবলৈ আছে ফ্ৰাই কৰিম তাৰপিছত আমাৰ থালিখন লগাব পৰা হৈ যাব আমি খোৱাৰ লগতে আপোনালোকে খাব নহয় চাবহে পাৰিব আৰু এতিয়া তেল সম্পূৰ্ণৰূপে গৰম হৈ ৰেডি প্ৰথমতে মই পকোৰা কেইটামান ভাজি ল'ম আৰু তাৰপিছত মই বেঙেনা ফ্ৰাই কৰিম আৰু এইখিনি প্ৰথমতে মই পকোৰা কেইটামান দি লওঁ কাৰণ বেঙেনাতকৈ পকৰি সিজিবলৈ অলপ টাইম লাগিব প্ৰথমতে কেইটামান ভাজি লওঁ অকল আমাৰ দুজনীৰ কাৰণে বাকীখিনি মই এনেদৰে থৈ দিম আৰু মই আপোনালোকক কৈছোঁ মই এখন ডাঙৰ ফ্ৰাই পেন লৈছোঁ অকণ নন ষ্টিকৰ পেন এখন যাতে মই দুইটা বস্তু একেলগে কৰিব পাৰোঁ আৰু এনেকৈয়ে অলপ লৈ মই হাতেৰে লওঁ চামুচ ব্যৱহাৰ নকৰোঁ তেতিয়া বাইণ্ড কৰিবলৈ ভাল হ'ব মানে এনেদৰে বনাবলৈ ভাল হ'ব আৰু আপোনালোকে যদি কেৰাহীত ভাজিব মন যায় কেৰাহীটো ভাজিব পাৰিব হাতেৰে কৰিলে আচলতে দাইল পিঁয়াজ আৰু পাতখিনি একেলগতে আপোনালোকে মানে মিলাই বনাব পাৰিব চামুচে দিলে কিবা বেছি হ'ব পাৰে কিবা কম হ'ব পাৰে আৰু এতিয়া এয়া বেঙেনা ফ্ৰাই কৰিম বেঙেনা নিমখৰ লগত ইতিমধ্যে সানি থৈ দিছোঁ নিমখ দিবলৈ দৰকাৰ নাই
বহুতে হয়তো ভাবিব পাৰে কমেন্ট কৰাৰ আগতে মই কৈ দিছো আপোনালোকে যদি ভাবে বেঙেনা ফ্ৰাই কৰিলে তেলটো কলা কলা হৈ যায় পকৰিখিনি বেয়া হ'ব পাৰে সেইটো একো নাই মই ঘৰতে খাম সেইকাৰণে মই একেলগে কৰিলো আৰু ভিডিঅ'ৰ কাৰণে বহুত সময় লাগে তো বাকীখিনি মই কি বনাইছো আপোনালোকক দেখুৱা নাই তাৰ দুটাৰ মানে এটা অলৰেডি দিয়া আছে আৰু এতিয়া মজলীয়া জুই ভাজি থাকিম তেতিয়াও লুটিয়াবলৈ হ'ব তেতিয়া আপোনালোকক দেখুৱাম এনেদৰে এনে দেখাই নাথাকো আকৌ কৈছো আপোনালোকে মন নগ'লে আপোনালোকে ভাগে ভাগে ভাজিব মই সময় বচাবৰ বাবে একেলগে দুইটা কাম কৰি লৈছো আৰু এইফালে আমাৰ মুগী মাংসও হৈ গ'ল অলমষ্ট পাই আছো জোলে ইমানখিনি মই পনীয়াকৈ থৈছোঁ আৰু আমি দাইল দি নেখাওঁ আমি দুজনীয়ে জোলে দি খাম সেইবাবে আমি অলপ জোল থৈছোঁ আৰু এতিয়া মাংস ৰেডি এইখিনি হৈ গ'ল ব'লক এবাৰ এবাৰ লৰাই দিওঁ পকোৰাখিনি ওলোৱাৰ পিছত অকণমান এনেদৰে সিজি দিব তেতিয়া চেপেটা হৈ গ'লে সোনকালে সিজিব লগতে খাবলৈও ভাল হয় ভিতৰলৈকে সিজি যায় আচলতে আৰু বেঙেনাখিনিও মই অকণমান এনেকৈ হেঁচি দিম সেয়ে মই কৈছোঁ ন শ্বৰ্টকাট মৰা মানুহ মই অকণমান বাৰলৈ কৰিব বিচাৰোঁ সোনকালে হৈ যাব তেতিয়া আপোনালোকে পকোৰাখিনি দেখিয়ে চাগে গম পাইছে কিমান মচমচীয়া হৈছে দাইল দি বনালে অকল হৈয়ে আৰু অকণ ক'লা ক'লা যেন দেখিছে সেইটো নহয় ভেদাইলতা পাত বেছিকৈ দিছোঁ সেইটো কাৰণে অকণ ক'লা ক'লা লাগিছে বাকী পকোৰা জ্বলি গৈছে বা তেনেকুৱা একো নহয় আৰু এতিয়া এই পকোৰাকেইটা নমাই থওঁ আমাৰ বেঙেনা হৈ ৰেডি চব ৰেডি এতিয়া খাব পৰা হ'ল এতিয়া ল'ৰালৈকে থালিখন লগাই লওঁ আৰু এইখনে প্ৰথম থালি আপোনালোকক কৈছিলোঁ মই জহা চাউলৰ মানে নতুন জহা চাউলৰ ভাত বনাইছোঁ লগতে এয়া কুটি আলু ভাজিছিলোঁ আৰু লগতে বেঙেনা ভাজিছিলোঁ আৰু ভেদাইলতা পকোৰা বনাইছিলোঁ দাইল দি আৰু এইফালে নেমু পিঁয়াজ আৰু জলকীয়া আৰু নেমু নহ'লেতো মোৰ পেটলৈ ভাতেই নাযায় গতিকে মই এই বনালোঁ দাইল মই বনাই থৈছিলোঁ দাইল বনাবলৈ আপোনালোকক কিনো দেখাম বুলি আৰু এয়া নৰসিংহ আৰু মুৰ্গী মাংস আৰু এয়া বইল গাহৰি আৰু এয়া হ'ল অমিতা আৰু মগু দাইলৰ খাৰ যিটো আপোনালোকক নি দেখুৱালো বনোৱা কাৰণ ইতিমধ্যে মোৰ চেনেলত দিয়া আছে খাৰৰ ৰেচিপি আপোনালোকে চাব মই কলখাৰ দি বনাইছোঁ যাৰ যাৰ ঘৰত কলখাৰ বনাই থোৱা নাই তেওঁলোকে চ'দা খাৰো দিব পাৰিব চ'দা খাৰ দিলে কমকৈ দিব এই মগু দাইল দি বনাইছোঁ কিন্তু অমিতাৰ প্ৰসাদৰ খাৰ মই খায়ো বহুত ভাল লাগে আৰু এইখিনিয়ে মোৰ সম্পূৰ্ণ থালি কিন্তু তথাপিতো আপোনালোকে কিবা এটা নাই নাই নিচিনা নিশ্চয় লাগিছে চাগে লাগিছে নাই লগাবাৰ কমেণ্ট কৰিবচোন অৱশ্যে মই এতিয়া কৈয়ে দিব লাগিব আপোনালোকক মানে থালখন আধৰুৱা নিচিনা লাগিছে ইয়াত এটা মাছৰ ৰেচিপি লাগিছিলে নহয় জানো বাৰু কমেণ্ট কৰি জনাবচোন লাগিছিলে নে নাই লগা বনাম বুলি ভাবিছিলোঁ মাছ আনি থোৱাও আছে কিন্তু বনোৱা নহ'ল যিহেতু এওঁ পৰহিয়ে মাছ মাৰিব গ'ল মই কৈছোঁ আপোনালোকৰ এওঁ ঘৰত নাই আজি গধূলিহে আহি পাব তিনিদিনৰ মূৰত আৰু তেওঁ যিহেতু মাছ লৈ আহিব মই সেইকাৰণে মাছ নবনালোঁ আৰু কাৰণ মাছ অনাৰ পিছত গৰমে গৰমে তেওঁ মাছ বনাই দিবই লাগিব সেইবাবে মই মোৰ এই থালিখনত মাছ এড নকৰিলোঁ আৰু কাৰণ বনাই থ'লে আকৌ ঠাণ্ডাত ভাল নালাগে খাবলৈ চাওঁচোন কি মাছ লৈ আহে দেওবাৰে এনেদৰে আয়োজন কৰিছোঁ এওঁ থকালেতো আৰু ভাল পালেহেঁতেন কিন্তু উপায় নাই আৰু সকলোবোৰ থৈ দিম এওঁলৈ এইটো নোহোৱা নহয় চব থৈ দিম এওঁলৈ আৰু এই আকৌ বাৰনো কি ক'ম দেখিছে এইখন থালি এনেদৰে সজাইছোঁ বনোৱাও দেখালোঁ আপোনালোকক লগতে আৰু দাইলনো কি দেখুৱাম দাইল বনাই নেদেখালোঁ যেনেদৰে বনাইছোঁ থৈছিলোঁ তেনেদৰে ধনিয়া অলপ দি পিনে আৰু গৰমে গৰমে আৰু এইখনে আছিলে মোৰ আজি অসমীয়া এখন দেৱৰীয়া থালি আপোনালোকক এনেদৰে যিমান পাৰো দেখুৱালোঁ আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে ৰেচিপিখিনিও চাই ভাল পালে আৰু তাৰ মাজতে মই এটা দুটামান নতুন ৰেচিপিও আছে আপোনালোকে সেই জানিলেও হয়তো মই কেনেদৰে বনাওঁ আপোনালোকক সেইটোহে দেখাইছোঁ বহুতে খায়ো ভাল পাইছিলে সেইবাবে ভাবিলোঁ আজি একে এটা ভিডিঅ'তে দিয়ে দিওঁ কাৰণ ৰেচিপি ভিডিঅ' বনাবলৈ বহুত সময় লগাৰ লগতে বহুত কষ্ট হোৱা এডিটিং কৰোঁতে বহুত সময় লাগে সেইবাবে মানে কেতিয়াবা সেই বনোৱা নহয় আৰু আজি বাকী যিমান পাৰিলোঁ চেষ্টা কৰিলোঁ আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাইছে আৰু চাই নিশ্চয় ভাল পাইছে আৰু চাই ভাল পালে জানেই সদায় একেখিনি কথা কৰিয়ে লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যিসকল নতুন নতুন চেনেল চাইছে বা ভিজিট কৰিছে তেওঁলোকে নিশ্চয় ছাবস্ক্রাইব কৰিব তেন্তে আজিলৈ আহিছোঁ অন্য এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতি বাই বাই